everyone, Namaskar Lumai Punarbar Musical Tap and Koko Lukis Wagam Zalu Yadikibule Paise, a bit who is a Purekak, Bohute, Hoy to Sini Paise, a Purekak or simple Pazihon recipe Mazi Luezu. The video is skip no curry, Hekola sizeable. ভাজিখন ভজাৰ সময়ত অলপ অংকটো বেলেগ আৰু এই ভাজিখন ফাস্ততে আমি এতিয়া পুৰা জুই বঢ়াই লৈ ভাজি থাকিম কাৰণ ইয়াৰ পৰা বহুতো পানী উলাব এতিয়া এই পানীখিনি শুকাবৰ কাৰণে হাই ফ্লেমত পুৰা মই ভাজি লম যাতে পানীখিনি শুকাই যাওক পানীখিনি শুকাই যোৱাৰ পিছতহে মই ইয়াতে ঢাকনি লগাই দিম যাতে বিজলখিনি কমি যায় পানীখিনি শুকাই গৈছে গতিকে মই ইয়াতে ঢাকনি লগাই দিম ঢাকনি লগাই দি জুইটো অলপ কমাই দিলোঁ দুই মিনিটৰ বাবে এতিয়া হৈ গৈছে মোৰ দুই মিনিট ঢাকনিখন চাই দিলোঁ এতিয়া অলপ অলপ কৰি দিওঁ ধুনীয়াকৈ এতিয়া মানে একদম নিমখ নিমখ নিমখ